ফ্ৰেণ্ডছ, আজি মই আপোনালোকক আলু পৰঠা কেনেকুৱাকৈ বনাব পাৰি তাকে দেখুৱাবলৈ গৈ আছোঁ। পাৰফেক্ট হিচাপত আলু পৰঠা বনাবৰ বাবে আপুনি কেইটামান টিপছ জানিব লাগিব আৰু সেই কেইটা মই আজি মোৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিম। তেন্তে আহক চাওঁ ইয়াৰ বাবেনো আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। প্ৰথমতে মই লৈছোঁ 2 কাপ আটা আৰু আটাত মই 2 চামুচ ৰিফাইন তেল দি দিছোঁ। একেলগতে আধা চামুচমান নিমখ দি দিছোঁ। এইখিনি প্ৰথমতে অকণমান মই মিহলি কৰি লৈছোঁ আৰু তাৰ পিছত 1 কাপ পানী লৈছিলোঁ, অলপ অলপকৈ এনেকুৱাকৈ দি গৈ আছোঁ আৰু ভালদৰে এইখিনি মিক্স কৰি গৈ আছোঁ। সম্পূৰ্ণ 1 কাপ পানী নালাগিবও পাৰে, অলপ অলপকৈ আপুনি ইয়াতে দি যাব আৰু ভালদৰে মঠি ল'ব। আমি যেতিয়া আলু পৰঠাৰ কাৰণে আটাখিনি মঠি ল'ম তেতিয়া বেছি পনীয়াও হ'ব নালাগে আৰু বহুত টানো হ'ব নালাগে, মিডিয়াম হ'ব লাগে। মোক সম্পূৰ্ণ 1 কাপ মানে পানী লাগি গৈছিল। তাৰপিছত ওপৰত 1 চামুচমান মই ঘি দি থৈ দিছোঁ এনেকুৱাকৈ, আৰু তাৰপিছত ঢাকনি দি এইখিনি 10-15 মিনিটৰ কাৰণে ৰাখি দিম। এতিয়া আমাক লাগিব বইল আলু 3টা মিডিয়াম আকাৰৰ। এইখিনি মই পটেটো মেচাৰৰ সহায়ত একেবাৰে মিহিকৈ পিটিকি ল'ম। আপুনি হাতেৰেও বা চামুচেৰেও মিহিকৈ পিটিকি ল'ব পাৰে। তাৰপিছতে আমাক লাগিব এটা মিডিয়াম আকাৰৰ একেবাৰে মিহিকৈ কাটি লোৱা পিঁয়াজ। তাৰপিছতে মই লৈছোঁ জিৰা গুড়ি আধা চামুচ, চাট মছলা আধা চামুচতকৈ অকণমান বেছি, ৰেড চিলি পাউডাৰ আধা চামুচ, ধনিয়া অকণমান, এটা কেঁচা জলকীয়া আৰু আদা অকণমান মিহিকৈ বটি লৈছোঁ আৰু নিমখ সোৱাদ অনুসৰি ল'ব। নিমখটো অকণমান কমকৈ ল'ব কাৰণ চাট মছলাটো ভালেখিনি নিমখ থাকি যায়। গোটেইখিনি ইয়াতে দি লৈছোঁ আৰু তাৰপিছত হাতেৰে এইখিনি ভালদৰে সানি ল'ম। ষ্টাফিংখিনি হৈ গ'ল। এতিয়া মঠি লোৱা আটাখিনিৰ পৰা মই 3টা লাডু বনাই ল'ম। এবাৰ পুনৰ মই মঠি লৈছোঁ। মনত ৰাখিব এইখিনি টান হ'ব নালাগে। সমানৰ 3টা ডাঙৰ ডাঙৰ লাডু বনাই লৈছোঁ আৰু তাৰপিছত অকণমান আটা লৈ লৈছোঁ প্লেট এখনত আৰু এনেকুৱাকৈ অকণমান ডাঙৰকৈ চেপেটা কৰি আটা অকণমান লগাই লৈছোঁ। হাতেৰে আকৌ অকণমান চেপেটা কৰি ল'ব ডাঙৰকৈ। তাৰপিছত মই যেনেকুৱাকৈ দেখুৱাই দিছোঁ ছাইডৰখিনি অকণমানকৈ এনেকুৱাকৈ বহল কৰি গৈ আছোঁ, কিন্তু মই মাজৰখিনি তেনেকুৱাকৈয়ে ডাঠকৈয়ে থাকি যাব দিছোঁ। এনেকুৱাকৈ আপুনি অকণমান ডাঙৰ কৰি ল'ব আৰু মাজত ষ্টাফিংখিনি দিব, মানে আলুৰ মিশ্ৰণখিনি দি ল'ব। মই 2 চামুচমান দি লৈছোঁ আৰু তাৰপিছত এখন হাতেৰে আপুনি আলুখিনি তললৈ হেঁচি থাকিব আৰু আনখন হাতেৰে ছাইডৰ যিখিনি আটাৰ মিশ্ৰণখিনি সেইখিনি ওপৰলৈকে লৈ আহি থাকিব এনেকুৱাকৈ মই দেখুৱাৰ ধৰণে। ঠিক এনেকুৱাকৈ আপুনি বনাই ল'ব। যদি আটাখিনি মাৰোঁতে টান হয় তেতিয়াহ'লে কিন্তু আপুনি এনেকুৱাকৈ বনাব নোৱাৰিব। এয়া দেখিলেনে? এতিয়া মই পুনৰ আটাত লেটিয়াই লৈছোঁ অকণমান, 2টা ছাইড। বহলাই ল'ব হাতেৰে এনেকুৱাকৈ চেপেটা কৰি, বেছি জোৰে নিদিব আৰু তাৰপিছত বেলি ল'ব। বেলি লওঁতে আপুনি ধ্যান ৰাখিব নহ'লে ফাটি যোৱাৰ সম্ভাৱনা থাকে। বেলনাৰ মাৰিডাল বাওঁফালৰ পৰা লৈ গৈ সোঁফালে তললৈকে নমাই আনিব। দেখিছেনে মই কেনেকুৱাকৈ বেলিছোঁ? বাওঁফালৰ পৰা এনেকুৱাকৈ লৈ গৈছোঁ ওপৰলৈ আৰু সোঁফালে তললৈ লৈ আহিছোঁ। মাজেৰে বেলা নাই। যদি আপুনি মাজেৰে বেলে ৰুটি নিচিনাকৈ তেতিয়াহ'লে কিন্তু ছাইডৰ পিনে ফাটি ফাটি যাব। আপুনি আলু পৰঠা বনাব নোৱাৰিব। এনেকুৱাকৈ বনাই ল'ব। মই আকৌ আপোনালোকক আন এখন বনাই দেখুৱাই দিম। এইবাৰ অকণমান বেলেগ ধৰণে দেখুৱাই দিম। মই যিটো ডাঙৰ লাডু লৈছিলোঁ তাৰে আকৌ 2টা সৰু সৰু লাডু বনাই লৈছোঁ সমান আকাৰৰ। তাৰপিছত বেলি লৈছোঁ
বেলি লওঁতে আপুনি বেছি পাতলো নকৰিব আৰু বেছি ডাঠো নকৰিব মিডিয়াম কৰি ৰাখিব এখন হৈ গ'ল আৰু পুনৰ আন এখন লৈ লৈছোঁ সেইখনো ঠিক তেনেকুৱাকৈ আগৰখনৰ সমান আকাৰতে বেলি ল'ব বেছি ডাঠো নকৰিব বেছি পাতলো নাৰাখিব এইটো প্ৰসেস আলু পৰঠা বনোৱাৰ বেছি ইজি হয় তো মই আপোনালোকক যদি প্ৰথমবাৰৰ কাৰণে বনাইছে এনেকুৱাকৈ বনাবলৈ কম এখনৰ ওপৰত প্ৰথমতে মই 3 চামুচ মান আলুৰ মিশ্ৰণখিনি মানে ষ্টাফিংখিনি দি লৈছোঁ এনেকুৱাকৈ বহলাই দিছোঁ মাত্ৰ সাইডত অকণমান জেগা ৰাখি দিব আৰু ওপৰত আনখন এনেকুৱাকৈ পৰঠা দি দিছোঁ দেখিছেনে এইটো প্ৰসেস বহুত ইজি হয় আৰু তাৰ পিছত সাইডত এনেকুৱাকৈ আঙুলিৰে আপুনি বন্ধ কৰি দিব ভালদৰে বন্ধ কৰিব কিন্তু যাতে আমি যেতিয়া বেলিম ষ্টাফিংখিনি যাতে ওলাই না যায় ধুনিয়াকৈ চাৰিও সাইডে ভালদৰে বন্ধ কৰি ল'ব এতিয়া আটাত অকণমান লেটিয়াই লৈছোঁ আগৰ নিচিনাকৈ আৰু একেবাৰে লাহে লাহে ধুনিয়াকৈ হাতেৰে চেপেটা কৰি লৈছোঁ অকণমান আৰু এতিয়া লাহে লাহে বেলি লম বেছি হেঁচা প্ৰয়োগ নকৰিব একেবাৰে লাহে লাহে আপুনি লেফট সাইডৰ পৰা ৰাইট সাইডলৈ এনেকুৱাকৈ বেলি থাকিব প্ৰথমতে তলৰ পৰা বাও সাইডে এনেকুৱাকৈ বেলি ওপৰৰ পৰা হো সাইডে নমাই আনিব মাজেৰে আপুনি নেবেলিব অকণমান তেনেকুৱাকৈ বেলাৰ পিছত আপুনি তাৰ পিছত মাজেৰেও বেলি দিলে কোনো কথা নাথাকে দুটা সাইড এনেকুৱাকৈ বেলি ল'ব এইখনো হৈ গ'ল এনেকুৱাকৈ আপুনি তিনিখন পৰঠা বনাই ল'ব এতিয়া মই গেছ অন কৰি কেৰাহী বা টাৱা এখন দি দিছোঁ শুকান আৰু তাৰ পিছত মিডিয়াম ফ্লেমত পৰঠা এখন দি লৈছোঁ 15-20 সেকেন্ড মান পিছত উলুটাই দিছোঁ উলুটাই দিয়াৰ পিছত ওপৰত ঘি অকণমান দি দিছোঁ এনেকুৱাকৈ আপুনি যদি তেল প্ৰয়োগ কৰিব বিচাৰে তেতিয়াহ'লে তেল দিব পাৰে পুনৰ 15-20 সেকেন্ড মান পিছত আনটো সাইডো মই উলুটাই দিছোঁ আৰু আনটো সাইডৰ ওপৰতো ঘি অকণমান এনেকুৱাকৈ লগাই দিম এইখিনি লগাবৰ বাবে যদি আপোনাৰ তাত ব্ৰাছ থাকে তেতিয়াহ'লে বেছি ভাল হয় চামুচেৰে বেছি ভালকৈ নালাগে আৰু তাৰ পিছত অকণমানকৈ এনেকুৱাকৈ প্ৰেছ কৰি দিব পৰঠা বনাওঁতে আপুনি গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব পুনৰ মই অকণমান ঘি লগাই দিছোঁ আৰু এনেকুৱাকৈ উলট পালট কৰি আপুনি পৰঠাখন অকণমান ক্ৰিস্পি লগতে অকণমান ৰঙচুৱা পৰালৈকে বনাই ল'ব এইখন আলু পৰঠা হৈ গ'ল মই উলিয়াই ল'লোঁ পুনৰ আন এখন বনাই আপোনালোকক দেখুৱাই দিছোঁ প্ৰথমতে মই মিডিয়াম ফ্লেমত পৰঠাখন দি দিছোঁ 15-20 সেকেন্ড মান পিছত উলুটাই দিয়াৰ পিছত সেইটো সাইডে মই ঘি দি দিছোঁ ঘিখিনি বহলাই দি দিব গোটেই সাইডতে তাৰ পিছত আনটো সাইডো উলুটাই এনেকুৱাকৈ ঘি পুনৰ তেনেকুৱাকৈ দি দিছোঁ এনেকুৱাকৈ আপুনি উলট পালট কৰি ৰঙচুৱা পৰালৈকে পৰঠাখন বনাই ল'ব আলু পৰঠা বনাবৰ কাৰণে সহজ বুলি মই নকওঁ কাৰণ প্ৰথমবাৰৰ কাৰণে যদি আপুনি বনাইছে কিছুমান টিপস আপুনি জানিব লাগিব যেনেকুৱা ধৰণৰ যেতিয়া আপুনি আটাখিনি মঠিব তেতিয়া আটাখিনি বেছি টান হ'ব নালাগে আৰু একেবাৰে বেছি পনীয়াও হ'ব নালাগিব তাৰ পিছত আপুনি কি কৰিব যেতিয়া আলুখিনি ষ্টাফিংখিনি দিব সেইটো এটা মাজত দিওঁতে আপুনি বা বেলুতে সাৱধান হ'ব লাগিব যেতিয়া আপুনি বেলিব যাতে সাইডৰখিনি ফাটি নাযায় সেইটো আপুনি ধ্যান ৰাখিব লাগিব তেতিয়া বহুত ধুনীয়াকৈ আলু পৰঠা বনাব পাৰিব ফ্ৰেণ্ডছ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে আহিছোঁ ধন্যবাদ